আসসালামু আলাইকুম এভরিওয়ান, কি খবর? আশা করছো ভালে আছে। আজি মই ইফতাৰ বনাব যাম, নামাজ পঢ়ি ললোঁ, লৈ কিনে কোরআন শরীফ পঢ়িলোঁ। এতিয়া মই কিচ্ছনত যাম, আহক বলক মোৰ লগত কিচ্ছনলৈ। ইয়াত আহি গলোঁ মই কিচ্ছনত, এতিয়া চাওঁ প্রথমতে মই কি কৰিম। প্রথমতে মই সবজিখিনি উলিয়াই লওঁ। এয়া সবজি উলিয়াই লৈ আছোঁ, সবজি উলিয়াই ললোঁ। এতিয়া মই এইখিনি কাটি ল'ম, কাটি লৈ কিনে খানা বনোৱা ষ্টাৰ্ট কৰিম। এই মই আম্মাৰ ওচৰত আহিলোঁ, চাওঁ আম্মা কি কৰি আছে। আম্মা কোৰাণ শ্বৰীফ পঢ়ি আছে, এয়া চাব পাৰিছে আপোনালোকে। এতিয়া মই যাম সবজি কাটিবলৈ। এতিয়া বাহিৰত বহি কিনে আমি চবে মিলি কিনে সবজি কাটিম। এয়া আমাৰ সবজি কাটি আছে চবে। সবজিখিনি কাটা হৈ গ'ল, মই কিচ্ছনত আহি গ'লোঁ। এতিয়া মই কিচ্ছনত প্ৰথমতে বুট বনাম, বুট বিৰিয়ানী বনাম। মোৰ কাৰণে হাজবেণ্ডে চেল্ফি ষ্টেণ্ড আনিছে, আপোনালোকে চাব পাৰিছে। মই এটা হাতেৰে ধৰি ধৰি ভিডিঅ' কৰি থাকোঁ কাৰণে আৰু মোৰ কাৰণে চেল্ফি ষ্টেণ্ড আনিছে। এতিয়া মই ইয়াত বুটখিনি ৰেডি কৰি লৈ আছোঁ। এয়া চাওক, মই সবজিখিনি ধুনীয়াকৈ কাটি আনিছোঁ, ভাগে ভাগে ৰাখি দিছোঁ এইখিনি, যাতে মোৰ পিছতলৈ অসুবিধা নহয়, সেইকাৰণে এনেকৈ কাটি লৈছোঁ। এতিয়া মই খানা বনোৱা ষ্টাৰ্ট কৰিম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম। বাই বাই। মোৰ ৰন্ধা হৈ গ'ল, এতিয়া মই ফ্ৰুটছখিনি কাটি ল'ম আৰু থাল সজাম। মই প্ৰথমতে তৰমুজ কাটি লৈছোঁ, কাটি কিনে মই এতিয়া ইফতাৰীৰ কাৰণে থাল ৰেডি কৰিম। এতিয়া থাল সজাই আছোঁ। থাল পূজা হৈ গ'ল, এতিয়া আমি ইফতাৰ কৰিম। থেংক ইউ ফৰ ৱাচিং, পিছত লগ পাম আৰু এটা নতুন ব্লগত। বাই বাই।